নমস্কাৰ মই অন্তৰাজ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত বেছি স্পেচিয়েল হ'ব এই কাৰণে স্পেচিয়েল হ'ব কাৰণ মই ইয়াত মোৰ ইনসাইট দেখুৱাব গৈ আছোঁ মই ভিডিঅ' কেনেকৈ এডিট কৰোঁ কেনেকৈ কি কৰোঁ গোটেইখিনি মোৰ মাইণ্ডত যিখিনি কথা থাকে ভিডিঅ' এডিট কৰোঁতে আটাইবিলাক কথা মই এই ভিডিঅ'টোত ক'ব গৈ আছোঁ যদি আপুনি এজন ইউটিউবাৰ হয় নতুবা আপুনি ভিডিঅ' এডিট কৰে আজিকালিতো সকলোৱে কিবা নহয় কিবা এটা কৰে গতিকে ৰিলে এডিট কৰে আপোনাৰ নিজৰ কাৰণে এই ভিডিঅ'টো বহুত কামত আহিব আপুনি ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কেইটামান কথা কৈ ল'ব বিচাৰিছোঁ আসলতে আজি আপোনালোকক লাইভ মই ডেমো দেখুৱাম মানে ডেমো নহয় মোৰ অলৰেডি হৈ যোৱা প্ৰজেক্ট এটাৰ মই দেখুৱাম কেনেকৈ এডিট কৰিছোঁ সেই প্ৰজেক্ট ফাইলটো দেখুৱাম কেনেকৈ এডিট কৰিছোঁ গোটেইখিনি বস্তু দেখুৱাম প্ৰথমতে মই এটা কথা কৈ ল'ব বিচাৰিছোঁ এডিট মানে এনেকুৱা নহয় যে আপুনি অদ্ভুত কিবা কৰি দিব আমি নেচাৰেল বস্তু এটা যেতিয়া কেপচাৰ কৰিম তাক এনহেন্স কৰাটোক এডিট বুলি কয় মোৰ ভাষাত ধৰক কিবা এটা এডিট কৰি তাক কালাৰ কাৰেকশ্যনটো ভাল লগা নাই ইমান এটা এপিলিং হোৱা নাই গতিকে আমি তাক এনহেন্স কৰি পেলাই অকণ বেছি শ্বুটিং কৰি দিছোঁ ভাল লগা দেখাত ভাল লগা ভিজুৱেলি আমি তাক এনহেন্স কৰিছোঁ বা শুনাত আমাক বস্তুটোক মই এনহেন্স কৰিছোঁ তাক এডিট বুলি কয় আৰু গছৰ পাত সেউজীয়া আমি এডিট কৰি ৰঙা কৰি দিছোঁ মোৰ হিচাপত তেনেকুৱা এডিট নকৰাই ভাল এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ আগতে কৈ ল'ব বিচাৰিছোঁ এই ভিডিঅ'টো চোৱাৰ আগত আপুনি প্ৰথমতে গৈ মোৰ সেই ভিডিঅ'টো চাই আহক মানে যিটো ভিডিঅ'ৰ আজি আপোনাক দেখুৱাম যিটো ভিডিঅ' দেখুৱাম মানে ইয়াত এডিট কৰি সেই ভিডিঅ'টো অলৰেডি আপলোড হৈ গৈছে কনফিউজিং লাগিছে ন অকণমান মানে ময়ে বুজাই ক'ব জনা নাই আচলতে যিটো ভিডিঅ' অলৰেডি আপলোড হৈ গ'ল সেই ভিডিঅ'টোকে মই প্ৰজেক্ট ফাইলটো দেখুৱাম মানে কেনেকৈ এডিট কৰিছোঁ গতিকে অলৰেডি ইউটিউবত আপলোড হৈ আছে আৰু বহুত মানুহে ভাল ৰেছপঞ্চ হৈছে আপুনি এবাৰ গৈ চাই আহক 3 to 4 মিনিটৰ ভিতৰত হ'ব ভিডিঅ'টো অকণমান স্কিপ নকৰিব আগৰ পৰা শেষলৈকে চাব তাত এটা কমেণ্ট কৰিব আপুনি কেনেকুৱা পালে কৰিবই লাগিব মই জানো আপুনি কমেণ্ট নকৰাকৈ আহিবই নোৱাৰে ভিডিঅ'টো এনেকুৱা হৈছে তাৰ পৰা আহি আপুনি আৰু হোষ্টেলাৰ যদি আপুনি হয় হোষ্টেলত যদি আছে বা ইউনিভাৰ্চিটিত যদি আপুনি কেতিয়াবা পঢ়িছে তেনেহ'লে আপোনাৰ কাৰণে সেই ভিডিঅ'টো আৰু বেছি স্পেচিয়েল কিন্তু আপুনি এতিয়া হোষ্টেলাৰ বুলি যাব নালাগে আপুনি যাওক ভিডিঅ' এডিটিঙৰ কাৰণে গৈ পেলাই তাত চাওক এটা কমেণ্ট কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক ঘূৰি আহক ঘূৰি আহি এইটো ভিডিঅ' চাব তেতিয়া আপোনাৰ গোটেই ডাউট ক্লিয়াৰ হ'ব প্লাছ আপোনাৰ কথাটো বুজি পাব যে আচ্ছা ইয়াত এইটো কৰাৰ কাৰণে সেইটো হৈছিল নহ'লে আপুনি বুজি নাপাব ন সহজতে ইয়াত মই বস্তুবিলাক ধুনীয়াকৈ এক্সপ্লেইন কৰিম প্ৰথমতে গৈ চাই আহক গ'লনে যাওক আশা কৰিছোঁ আপুনি ভিডিঅ'টো চাই আহিল এতিয়া আমি ভিডিঅ' এডিটিঙৰ কাৰণে আৰম্ভ কৰোঁ মানে ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ' এডিটিঙৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে কৈ লওঁ ভিডিঅ'টো মই কেপকাটত কৰিছোঁ কেপকাট এটা বহুত ভাল এপ হয় ইউজ কৰিবৰ কাৰণে বাট অকণমান ট্ৰিক্স ইউজ কৰিব লাগে কি ইউজ কৰিব লাগে আপুনি নেটত চাই ল'ব বিচাৰি মানে ইউটিউবত আৰু এইটো কেপকাটৰ ইণ্টাৰফেচটো মানে এইটোৰ মেইন ইণ্টাৰফেচটো নহয় মেইন ইণ্টাৰফেচটো বেলেগকৈ আহে বাৰু মই দেখুৱাই দিছোঁ বাৰু এবাৰ এইটো দেখিছে ন এনেকৈ আহে ইয়াত ক্ৰিয়েট নিউ প্ৰজেক্ট কৰি দিয়াৰ লগে লগে ইয়াত ইম্পৰ্ট কৰিব লাগে ইয়াত ফাইলবিলাক গুচি যায় অট'মেটিক গুচি নাযায় ইয়াৰ পৰা ইয়ালৈকে নিব লাগে মই দেখুৱাই দিছোঁ ৰ'ব ইম্পৰ্টত আপুনি ফাইল এটা যদি দি দিয়ে এনেকৈ ছাপ'জ এইটো ফাইলকে মই দি দিলোঁ এই ফাইলটো যেতিয়া আমি ইয়াত ক্লিক কৰিম গোটেই ফাইলটো ইয়াত গুচি গ'ল দেখিলেনে এইটো অট'মেটিক আপুনি ইয়াত এডিট কৰিব লাগে মিউজিক এড কৰে টেক্সট এড কৰে এফেক্ট এড কৰে চব আপুনি ইয়াত কৰিব লাগিব ইয়াত কৰিব লাগিব এনেকৈ এইটো মই প্ৰজেক্ট কাটি দিছোঁ মই আগৰ প্ৰজেক্টটো উলিয়াইছোঁ এইখিনিতো একদম চিম্পল কথা মই বুজাই দিলোঁ মোৰ প্ৰজেক্ট আছিলে এইটো এইটো আছিলে মোৰ প্ৰজেক্টটো 1 মিনিট মই বস্তু এটা চাই লওঁ অ'কে হৈ আছে চাওক ইয়াত মই ফাইলবিলাক এড কৰিছোঁ তাৰপিছত ইয়াত এড কৰিছোঁ যি কৰিছোঁ মই ইয়াত কৰিছোঁ এইটোক টাইম লাইন বুলি কয় হা মোৰ ভিডিঅ'টো আৰম্ভ হয় মানে আৰম্ভণিটো ইয়াৰ পৰা হয় এটা ডিছক্লেইমাৰ দি দিছোঁ ভিডিঅ'টোক লৈ যে মই এইটো ভিডিঅ'টো কি এক্সপ্ৰেছ কৰিছোঁ বা এনেকুৱা ধৰণৰ এইটো দিব লাগে সাধাৰণতে নেক্সট আহি ইয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট হয় ধৰ ইয়াৰ পৰা ষ্টাৰ্ট কেনেকৈ হয় মই কাহিনীটো কি কৈছোঁ শুনক কাপোৰ কিতাপৰ বেগটোৰ সৈতে ল'ৰাবোৰ হোষ্টেলখনলৈ আহিছিল লগত আনিছিল এটা সপোনৰ টোপোলা সপোন মানে অজস্ৰ সপোন ইয়াত মই কৈছোঁ যে ল'ৰাবোৰ হোষ্টেলখনলৈ আহিছিল আগৰ ইনচিডেণ্ট এটা কৈছোঁ সেইকাৰণে মই ইয়াত নষ্টালজিক টাইপ মিউজিক ইউজ কৰিছোঁ আৰু সেইটো ইউজ কৰাটো ভাল মানে আপুনি ইয়াত যদি হেপী বহুত ছেড মিউজিক লগাই দিয়ে সিংক নকৰে বস্তুটোৰ লগত মিলি নাযায় গতিকে ভাল নালাগিব শুনি
এইটোৰ কাৰণে আপুনি নষ্টালজিক টাইপৰ সামথিং ৰিমেম্বাৰিং তেনেকুৱা ধৰণৰ মিউজিক যদি আপুনি ইউজ কৰিব পাৰে খুব ভাল তাৰপিছত নেক্সট বস্তু এটা দেখুৱাম আপোনাক আৰু চাওক এই টাইমলাইনটো এইটো টাইমলাইন বুলি কয় তো এই টাইমলাইন যে ইমান যে মিউজিকবিলাক দেখিছে এইবিলাক টুকুৰা টুকুৰ কাট কুট কিবা কিবি টেনশ্যন ল'ব নালাগে প্ৰথমতে এডাল লাইনে থাকে এডিট কৰি যাওঁতে যাওঁতে আপুনি গম পালে বোলে অ' আচ্ছা ইয়াত যদি কাট এটা দি অকণমান গেপ দি দিওঁ বেছি ভাল হয় তাৰপিছত এইবিলাক হৈ যায় বা আপুনি এটা লগত এটা বেকগ্ৰাউণ্ড মিউজিক এড কৰিলে কিবা এটা চাউণ্ড এফেক্ট এড কৰিলে সেইবিলাক কৰোঁতে কৰোঁতে গৈ লাষ্টত ইমানবিলাক হৈ যায় কিন্তু আৰম্ভণি একদম ব্লেংক স্ক্ৰীন এখনৰ পৰাই হয় অলপ আগতে দেখুৱালোঁ তেনেকুৱা এটা ব্লেংক স্ক্ৰীনৰ পৰাই বা এটা ভিডিঅ'ৰ পৰাই ভিডিঅ' এডিটিং ষ্টাৰ্ট হয় লাষ্টত গৈ এনেকুৱা হয় গতিকে এইটো কাৰণে আপুনি টেনশ্যন ল'ব নালাগে এতিয়া চাওক ভিডিঅ'টো আপুনি ভিডিঅ'টো চাই আহিছে ন গতিকে ইয়াত মই বেছি নেদেখুৱাওঁ গতিকে য'ত য'ত মেইন বস্তুটো হৈছে তাত মই দেখুৱাম এইখিনিত চাব এইখিনি শুনিব দেই খৰখেদা কৰে আবেলি বল খেলে মোৰ ৰৈ গ'ল হোষ্টেলখনত এটা এটা প্ৰেতাত্মা হয় চাওক এইখিনি যে ইমান হঠাতে যে চেঞ্জ কৰিলোঁ ইমান ধুনীয়াকৈ ভিডিঅ' এটা চলি আছিল সেই সপোনবোৰ ৰৈ গ'ল হোষ্টেলখনত এটা এটা প্ৰেতাত্মা হঠাতে কি হ'ল মানে হঠাতে মিউজিক চেঞ্জ হৈ গ'ল ভিউটো চেঞ্জ হৈ গ'ল মানে এইটো ভিডিঅ' ভিজুৱেল চলি আছিল সেইটো চেঞ্জ হৈ গ'ল চাউণ্ড এফেক্ট চেঞ্জ হৈ গ'ল এইটো খেলিছোঁ মানে মই ভিউৱাৰ্ছৰ মাইণ্ডৰ লগত ভিউৱাৰ্ছক এটা এইটো এফেক্ট দিবৰ কাৰণে মানে ভয় খুৱাবৰ কাৰণে অকণমান হৰৰ ফিল্টাৰ দিবৰ কাৰণে এফেক্ট কৰিছোঁ আৰু এইটো ভিডিঅ'ৰ লগত পূৰা শ্বুট কৰে কেনেকৈ শ্বুট কৰে ইয়াত মই কি কৈছোঁ ৰৈ গ'ল হোষ্টেলখনত এটা এটা প্ৰেতাত্মা হয় প্ৰেতাত্মা বুলি কোৱাৰ লগে লগে এইটো কৈছোঁ প্ৰেতাত্মাটো মানুহ নহয় অলপ আগতে মই মানুহৰ কথা কৈ আছিলোঁ মানুহৰ কথা কৈ কৈ গৈ যেতিয়া মই প্ৰেতাত্মাৰ কথা ক'লোঁ এই ট্ৰেনজিশ্যনটো মই দি দিলোঁ ভূত বুলি কোৱাৰ লগে লগে ভূত শব্দটো মানুহে কাণেৰে শুনিলে আৰু দেখিলেও ভূতৰ নিচিনা বস্তু মানে প্ৰেতাত্মা ভূত বুলি কৈছোঁ আৰু সেই প্ৰেতাত্মা শব্দটো মানুহে কাণেৰে শুনিলে আৰু দেখিলেও কিন্তু প্ৰেতাত্মাৰ নিচিনা বস্তু যেতিয়া অডিঅ' আৰু ভিজুৱেল যেতিয়া চিংক হয় মানুহৰ কাণেৰে যিটো সোমাই চকুৰেও যদি সেইটো সোমাই ন সেইটো বেষ্ট এক্সপিৰিয়েঞ্চ দিব পাৰে ভিউৱাৰ্ছক ছাপ'জ আপুনি বহুত হেপী চিন এটা দেখিছে কিন্তু শুনি আছে এটা ছেড মিউজিক চিংক নহয় যিটো আপুনি এক্সপ্ৰেছ কৰিব বিচাৰে সেইটো কেতিয়াও এক্সপ্ৰেছ নহয় আপুনি দেখিছে মানুহ মৰিছে ক'ৰবাত মানুহ এজন ঢুকাইছে মৰিছে ক'ব নাপায় মানুহ এজন ঢুকাইছে সেই ঢুকা মানুহজনৰ ঘৰৰ চিনটো দেখাইছে কিন্তু লগাই থৈছে ডিজে গান বেকগ্ৰাউণ্ড মিউজিকত আপুনি কেনেকৈ ফিল কৰিব সেইটো মানুহজনে ঢুকাইছে গতিকে যিটো ছাৰাউণ্ডিং যিটো এনভাইৰমেণ্ট এম্বিয়েঞ্চটো ক্ৰিয়েট কৰিবৰ কাৰণে মিউজিক আৰু ভিজুৱেল দুটা চিংক হ'ব লাগে যেতিয়া চিংক হয় তেতিয়াহে আচল এফেক্টটো ওলায় এইবিলাক বহুত মানে প্ৰিমিয়াম নলেজ দি আছে আপোনাক ফ্ৰীত ভিডিঅ' এডিটিং বহুতেই শিকাব কিন্তু ইনচাইট বোলা বস্তুটো বহুতে শিকাব নাজানে সেইবিলাক ইনচাইট মানে এইবিলাক সাইকলজিকেল বস্তু এইবিলাক মানে এইবিলাক এনেকুৱা নহয় যে ভিডিঅ' এডিটিং জানিলেই যে মিউজিক কি প্লেচ কৰিব লাগে সেইটো জানিব সেইটো নহয় এইবিলাক চব মানুহৰ সাইকলজিও জানিব লাগিব এইবিলাকৰ কাৰণে এটা এটা প্ৰেতাত্মা নেক্সট বস্তুটো দেখাম চাওক ইয়াত এটা মই ফিল্টাৰ ইউজ কৰিছোঁ কি ফিল্টাৰ ইউজ কৰিছোঁ ইয়াত এটা নিগেটিভ ফিল্টাৰ ইউজ কৰিছোঁ মই এইখিনিত কিয় কৰিছোঁ নিগেটিভ ফিল্টাৰ ইউজ কিয় নিগেটিভ ফিল্টাৰ ইউজ কৰিছোঁ চাওক নিগেটিভ ফিল্টাৰটো যদি মই আঁতৰাই দিওঁ তেতিয়া মানুহ নিচিনা লাগিব কিন্তু কৈ আছোঁ মই ভূতৰ কথা প্ৰেতাত্মাৰ কথা কৰে ক্লাছলৈ যাবলৈ খৰখেদা কৰে ভূতৰ কথা কৈ আছোঁ ভূতে ক্লাছলৈ যাবলৈ খৰখেদা কৰে ভূত বুলি কৈ থাকি যদি মই মানুহকেইটা দেখুৱাই থাকোঁ ভাল লাগিব জানো গতিকে চিম্পলি মই ইয়াত এটা নিগেটিভ ফিল্টাৰ এটা ইউজ কৰোঁ নিগেটিভ ফিল্টাৰ ইউজ কৰাৰ লগে লগে এনেকুৱা লাগিছে যে মানুহ নহয় এইকেইটা বেলেগ কিবা হয় ভূত কৈ আছোঁ ভূত গতিকে ভূত যেনেই লাগিব নেক্সট এটা বস্তু চাওক এইখিনি থাকে কোনোবা কোঠাৰ লাইট যেতিয়ালৈকে শেষ নহয় এই বেকগ্ৰাউণ্ডত মই ৰাতি কুকুৰে ভুতীয়া এটা ফিল দিবৰ কাৰণে মিউজিক ইউজ কৰিছোঁ প্লাছ যিটো বেকগ্ৰাউণ্ড মিউজিক আছে অকণমান সৰুৰ ক্ৰিপি মিউজিক লিখা পুৱতি নিশাৰ কবিতা আৰু এটা কথা মনত ৰাখিব যেতিয়া ভিডিঅ' এডিট কৰিব যে বেকগ্ৰাউণ্ড মিউজিক আৰু যিটো মেইন ভোকেল যদি মেইন ভোকেল থাকে ভিডিঅ'টো তেতিয়াহ'লে এই দুটা বেলেঞ্চ হোৱাটো খুব বেছি ইম্পৰ্টেণ্ট সদায় মেইন ভোকেলটো অকণমান ওপৰত থাকিব লাগে অকণমান হাই হৈ থাকিব লাগে আৰু বেকগ্ৰাউণ্ড মিউজিক অকণমান ল' হৈ থাকিব লাগে কিন্তু ইমানো ল' নহয় যে ভালকৈ শুনিয়ে নাপায় বেকগ্ৰাউণ্ড মিউজিকটো ষ্ট্ৰং হ'ব লাগে কিন্তু ভোকেলটোৰ সমান হয় ভোকেলটোত অকণমান বেছি ফ'কাছ দিব লাগে আৰু যদি ভোকেলটোক যদি বেকগ্ৰাউণ্ড মিউজিকে ছাপ্ৰেছ কৰি দিয়ে সেইটো ভিডিঅ' বৰবাদ যদি ভোকেলটো বহুত বেছি লাউড আৰু বেকগ্ৰাউণ্ড মিউজিকটো একেবাৰে শুনা নাপায় সেইটো ভিডিঅ' বৰবাদ দুটাৰ সমান মানে প্ৰেজেঞ্চ থাকিব লাগিব ক'ৰবাত ভোকেল নাই অকণমান বেকগ্ৰাউণ্ড মিউজিকটো লাউড কৰি দিয়ক ক'ৰবাত ভোকেল আছে বেকগ্ৰাউণ্ড মিউজিকটো অকণমান ল' কৰি দিয়ক ক'ৰবাত
বেকগ্ৰাউণ্ড মিউজিক হয়তো একেবাৰে কাটি দিব লগা হ'ব পাৰে তাত বেকগ্ৰাউণ্ড মিউজিকৰ দৰকাৰ নাই আপুনি লৈ গৈ হঠাতে খতম কৰি দিয়ক ছাছপেন্স কিবা এনেকুৱা বস্তুত আপুনি মিউজিকটো কাটি এইবিলাক আপোনাৰ খেলিলে আহিব খেলিলে মানে কি ফুটেজ অডিঅ' এইবিলাক এফেক্ট যেতিয়া খেলি থাকিব খেলি থাকোঁতে এইবিলাক আপোনাৰ অট'মেটিক আহি যাব এতিয়া এইটো চাওক এবাৰ ইয়াত কি কৰিলোঁ মই যে দেখুৱালোঁ আচলতে এটা কাহিনী কৈ আছিলোঁ মই কাহিনীটো এনেকুৱা যে ভূতে এতিয়াও ৰাতি হোষ্টেলখনত কবিতা পঢ়ে সেই ভূতৰ কথা কৈ থাকি মই আগৰ ঘটনা এটা দেখুৱাব লগা হ'লে আকৌ মই একেলগেতো আৰম্ভ কৰিব নোৱাৰোঁ তাত এটা ব্ৰেক লাগিব কাৰণ মই আগৰ ঘটনা এটা দেখুৱাই আহি ভূতলৈ গুচি আহিলোঁ এতিয়া ভূতত মই ৰৈ পেলাই আকৌ আগলৈ যাম আকৌ ভূতলৈ গুচি আহিম কিন্তু ভূতৰ পৰা যে মই আগলৈ গুচি যাম মানে এই কাহিনীটো বহুত পিছুৱাই গ'লোঁ মই কিন্তু আগলৈ গুচি যাম এই আগলৈ যে গুচি যাম তাৰ কাৰণে এটা ব্ৰেক ল'বই লাগিব মোৰ হাতত বেলেগ উপায় নাই এই ব্ৰেক ল'বৰ কাৰণে মই ব্লেক স্ক্ৰীন দিছিলোঁ মাজত এখন সেই ব্লেক স্ক্ৰীনখন মই এটা বহুত ধুনীয়াকৈ ইউজ কৰিলোঁ কেনেকৈ ইউজ কৰিলোঁ ইণ্টাৰভেল টাইপ ইউজ কৰিলোঁ কি লিখি দিলোঁ তাতে কোঠাৰ লাইট যেতিয়ালৈকে শেষ নহয় লিখা পুৱতি নিশাৰ কবিতা এ ষ্টৰী বাই অন্তৰাজ নাথ মই এইটো এটা ইণ্টাৰভেল টাইপত ইউজ কৰিলোঁ আপুনি ভিডিঅ'টোৰ প্ৰত্যেকটো পাৰ্ট কেনেকৈ ইউটিলাইজ কৰে সেইটো আপোনাৰ ওপৰত কেনেকৈ অডিয়েঞ্চ এংগেজ কৰি ৰাখে সেইটো আপোনাৰ ওপৰত এইটো ভিডিঅ'ত মোৰ ভাল অডিয়েঞ্চৰ এংগেজমেণ্ট ভাল প্ৰায় 50% মানুহে একদম লাষ্টলৈকে ভিডিঅ'টো চাইছে আৰু এইটো বহুত ডাঙৰ কথা গতিকে ভিডিঅ'টোৰ প্ৰত্যেকটো ফ্ৰেম আপুনি কেনেকৈ ইউজ কৰে ভিডিঅ'টো এটা ফ্ৰেম লৈ ইউজ হয় প্ৰত্যেকটো ফ্ৰেম আপুনি কেনেকৈ ইউজ কৰে আৰু প্ৰত্যেকটো ফ্ৰেমৰ মিনিং থাকিব লাগিব এটাও আপুনি এনেই দিব নোৱাৰে এইবিলাক সময়ৰ লগে লগে আহিব এদিনতে আপুনি শিকিব নোৱাৰে প্ৰেক্টিছ কৰিব লাগিব আৰু মোৰ চেনেলটো ফ'ল' কৰি থৈ থাকিব লাগিব এনেকুৱা ভিডিঅ' লৈ আহি থাকিম গতিকে ফ'ল' কৰি থৈ দিয়ক মানে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু মেইন চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিয়ক তাতে ভিডিঅ' চাব ইয়াতে এডিট চাব এবাৰ হোষ্টেলখনলৈ এজন ল'ৰা আহিছিল নিজকে চিনাকি দিছিল প্ৰেমিক চৰাই মাজনিশালৈ কবিতা লিখিছিল তাৰ ঠিকনা আছিল ৰুম নম্বৰ 008 চাব দেই মাজনিশা এতিয়াও তাত কোনোবাই কবিতা পঢ়ে হোষ্টেললৈ হৈ গ'ল ব্লেক হৈ গ'ল ভিডিঅ'টো কিয় ব্লেক হৈ গ'ল ব্লেক নহয় মানে ডাৰ্ক কিয় হৈ গ'ল ভিডিঅ'টো ইমান ধুনীয়াকৈ আৰম্ভ হৈছিলে আপুনি চাব দেই এইটো ইমান ধুনীয়া ব্ৰাইট এটা দিন মাজনিশালৈ কবিতা লিখিছিল এইটো ইমান ব্ৰাইট তাৰ ঠিকনা আছিল ৰুম নম্বৰ 008 মাজনিশা এতিয়াও তাত কোনোবাই কবিতা পঢ়ে মাজনিশাও এতিয়া কোনোবাই কবিতা পঢ়ে ভূতে পঢ়ে মই ভূতৰ কথা কৈ আছিলোঁ ন গতিকে মানুহৰ পৰা যেতিয়া ভূতলৈ আকৌ মই ট্ৰেঞ্জিশ্যনটো দিলোঁ তাত ফিল্টাৰ এটা ইউজ কৰিলোঁ ফিল্টাৰ এনেকৈ ইউজ হোৱা নাই যে ইয়াৰ পৰা এইখিনি কালাৰ এইখিনি ব্লেক বা ব্লেক এণ্ড হোৱাইট এনেকৈ ইউজ হোৱা নাই সেই গ্ৰেডিয়েণ্ট হৈছে আপুনি ডিভিজন কৰিব নোৱাৰে আপুনি গমেই নাপাব চাই থাকোঁতে কোনখিনিৰ পৰা কোনখিনি ব্লেক আছিলে আপুনি ধৰিবই নোৱাৰিব আপুনি চাই থাকোঁতে চকুৰ আগতে ট্ৰেঞ্জিশ্যন হ'ব এটা স্মুথ ট্ৰেঞ্জিশ্যন গ্ৰেডিয়েণ্ট এটা সেইটোৱে ভিডিঅ'টো এনহেঞ্চ কৰিছে ডাইৰেক্ট কাট নাই আপোনাক দেখুৱাইছোঁ লাইভ দেখুৱাইছোঁ চাওক অকণমান টাইম দিয়ক মোক অ'কে চাই লওঁ ৰ'ব দেই মাজনিশা এতিয়াও তাত কোনোবাই কবিতা পঢ়ে চাওক এই ভিডিঅ'টোত ডাইৰেক্ট ব্লেক হৈ গ'ল এই ভিডিঅ'টোত ডাইৰেক্ট ব্লেক হৈ গ'ল হঠাতে ব্লেক হৈ যাব চাওক ব্লেক এণ্ড হোৱাইট ফিল্টাৰ মাজনিশা এতিয়াও তাত কোনোবাই কবিতা পঢ়ে হোষ্টেললৈ ভাল লাগিছে জানো নাই লগা নাই মই গ্ৰেডিয়েণ্ট কৰি দিলোঁ ক'ৰবাত ভাল লাগিব এইটো কিন্তু ইয়াত ভাল নালাগে ইয়াত এটা ট্ৰেঞ্জিশ্যন আছে এই ট্ৰেঞ্জিশ্যনটোৰ কাৰণে ভাল নালাগে এতিয়া মই আকৌ আগৰ নিচিনা কৈ দিছোঁ এইবাৰ চাওক আছিল ৰুম নম্বৰ 008 মাজনিশা এতিয়াও তাত কোনোবাই কবিতা পঢ়ে হোষ্টেললৈ আহিলে তুমি মোক লাগিবই লাগিব কাৰণ এইটো ভিডিঅ'টো মই গোটেই ৰাতি এডিট কৰিছোঁ কোনোবাই ক'ব পাৰে এই ভিডিঅ'টোত আছে কি এনেকুৱা গোটেই ৰাতি আপোনাৰ বিশ্বাস হোৱা নাই যদি মই ফুটেজ এটা দেখুৱাই দিম ইয়াতে এড কৰি দিম ফুটেজটো আপুনি চাই ল'ব ৰাতিপুৱা মই এই ভিডিঅ' কৰি ওপৰলৈ চাইছোঁ গোটেই পোহৰ হৈ গৈছে মই দি দিম ফুটেজ এটা আপুনি নিজে চাই ল'ব এইটো মানে কষ্ট বহুত কৰিছোঁ মানে মানুহৰ মাইণ্ডৰ লগত খেলিব বহুত যত্ন কৰিছোঁ হঠাতে কৈ হঠাতে ভূত কৰিছোঁ এনেকুৱা এটা যদি ফিল আহিছে মানুহৰ চাওঁতে তেতিয়াহ'লে মই ছাকচেছ মই ট্ৰাই কৰিছোঁ নহ'বও পাৰে কিন্তু মই ডেডিকেশ্যন দি কৰিছোঁ আপুনিও কষ্ট কৰিব লাগিব তাৰপিছত নেক্সট আৰু যদি দেখুৱাওঁ এণ্ডিংটো চাওক এবাৰ এণ্ডিংটো মই এটা ফুটেজেৰে কৰিছোঁ গোটেই হোষ্টেলটো দেখুৱাইছোঁ ভূতৰ হোষ্টেলটো চাওক
মানুহে হয়তো ভাবি আছিল আৰু কিবা ওলাব নেকি কিন্তু একো নাই ডাইৰেক্ট খতম এটা সাসপেন্সত খতম কৰিছোঁ ভিডিঅ'টো আপুনি চালে গম পাব গতিকে ভিডিঅ' এডিটিঙৰ মেইন পাৰপ'জ এইটোৱেই ইয়াত যে যিমানবিলাক ছাউণ্ড এফেক্ট ইউজ কৰিছোঁ এই ছাউণ্ড এফেক্টবিলাক প্ৰথমতে ডাউনলোড কৰিছোঁ ক'ৰবাৰ পৰা আপুনি বিচাৰিলে পাই যাব কপিৰাইট ফ্ৰী মিউজিক সেইবিলাক আপুনি ইয়াতে ভৰাওক ইয়াৰ পৰা আপুনি ইয়ালৈকে লৈ আনক আনি ইয়াতে প্লেচ কৰক য'ত লাগে শুনক হেডফোন এডাল লওক লেপটপৰ লগত লগাই যদি আপুনি মোবাইলত ইউজ কৰে তাৰ পৰাও হেডফোন লওক এডিটিঙৰ ছফ্টৱেৰ একো ডিপেণ্ড নকৰে আপুনি কিমান ক্ৰিয়েটিভ তাৰ ওপৰত ডিপেণ্ড কৰিব গতিকে এইটোৱে আছিল মোৰ লাষ্ট ভিডিঅ' প্ৰজেক্টটো এতিয়া বহুতে হয়তো সেইটো ভিডিঅ' এতিয়াও চোৱা নাই গৈ এইটোৰ পৰাই আৰম্ভ কৰিলে এতিয়াও আপুনি গৈ সেইটো ভিডিঅ' চাওক বহুত ভাল ভিডিঅ' এইটো বহুত ধুনীয়া হৈছে আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ আহি থাকিম মানে মোৰ ইনচাইড ভিডিঅ' আৰু মেইন চেনেলটো গৈ আপুনি ছাবস্ক্ৰাইব কৰি দিব পাৰে মই এইবিলাক কৰি থাকোঁ কৰি ভাল লাগে আৰু কৰি গৈ থাকিম ধন্যবাদ